গণপতি অ আহি পাই গ'লিহি হা বোৰ ইমান লেভেল হৈছে নে ফোন কৰি আছো ৰিচিভ কৰিব পৰা নাই অ হৈছে অলপ লেভেল তোৰ ফোন ৰিচিভ নকৰো বুলিয়ে নাই কৰা মই কেলে মই কি কৰিলো অ কালি যে তোক মই ইমান ফোন কৰিলো তই ফোনটো এবাৰ হ'লেও ধৰিছিলি নে আচ্ছা নধৰিলি বাৰু ঠিকে আছে তই তোৰ মিছ কলকেইটা পাইছিলি এবাৰ হ'লেও মোক কল বেক কৰিলিনে নকৰিলি এতিয়া তোৰটো নধৰিলো যে একেবাৰে আহি ঘৰ পাই গ'লিহি ক'বলৈ ন এই কালিটো কল বেক কৰিবলৈ মোৰ লগত যিটো ঘটনা হ'ল তই গম পাও জানো অ কি হ'ল আৰে কালি স্বচ্ছ ভাৰত অভিযানৰ অন্তৰ্গত চোৰ এটা আহি মোৰ গোটেই ঘৰ চাফা কৰিলে গম পাও মানে চব চাফা কৰিলে চাফা মানে একেবাৰে চাফা এইটোৱে আছিলে নেকি আঠছেদিন আৰে চাহ আঠছেদিন অকল তোৰ মূৰা আহিলে নহবতো চবৰে আহিব লাগিব চৰকাৰৰ আৰু এটা নীতি আছে তই নাজানি চাবকা চাহ চাপকা বিকাশ এতিয়া তোৰ মোৰ লগতে চোৰটোৰো বিকাশ হব লাগিব ন এ থ হেৰ যি হলো চোৰ চোৰে আৰু ঐ চোৰ বেয়াকে নকবি তই কেলে আবে কি ঠিক কালি কোনডলৰ টিকেট লন্ত্ৰী এম এল এ হৈ যায় অ বে ঠিকে কৈছ বাৰু সেইবোৰ বাদ দে বৌ কি কৰি আছে মাত আকৌ ইমান দিনৰ মূৰত আহিছো এ আছে ভিতৰতে কিবা তোক তাককে কাম কৰি আছে আহিব ৰ আৰে মাত আকৌ তেতিয়াহে আহিব আৰে কামকেইটা কৰি ল'বানে নাই আহিব নহয় আৰে মাত না ধেমালি কৰি ভাল লাগে বৌ লগত ভাল লাগে যা খেলি থাকগৈ বৌৰ লগত তেনেকৈ কৈছো যে মইতো কৈয়ে আছো কাম কৰি আছে আহিব ৰ আহিব ৰ তই হে মেট তে অকণমান ভালকেতো ক'ব পাৰো ন আকৌ লাগিলি মানে বৌ লগত নাই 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 লগা ইমান ভাল হেৰি বাৰু এইটো কচোন কিয় আহিলি এনেই আহিলি নে কিবা দৰকাৰ আহিলি এই এনেই আহিলো মানে দৰকাৰ এটাও আছে আৰু তই এনে আহিছ নে দৰকাৰ আহিছ আৰে এনেই আহিছো অ তেন্তে দৰকাৰ এটাও আছে বুলি কিয় কৈছ মানে দৰকাৰ এটাও আছে বাৰু আকৌ বোলে এনেই আহিছ অ এনেই আহিছো আকৌ দৰকাৰতো আহিছ আৰে এনেই দৰকাৰতে আহিছো কিন্তু দৰকাৰ হোৱাৰ কাৰণে অ দৰকাৰতে অহা নাই এনেই আহিছো কিন্তু দৰকাৰ এটাও আছে তই বুজি পাইছ নে নাই পাইছো কিন্তু মোৰ এটা কথা কনফিউজ হৈ আছে কি কনফিউজ এই কনফিউজ মানে চা তই যদি এনেই আহিছ তেতিয়া তোৰ দৰকাৰটো থাকিব নালাগে আৰু যদি তই দৰকাৰত আহিছ তেতিয়া তই এনেই আহিব নোৱাৰ এতিয়া তই মোক কই এনেই আহিছ নে দৰকাৰত আহিছ কিনো একেটা কথাতে লাগি আছ কেলৈ এনেকুৱা কৰি আছ এনেকৈয়ে কৰিব লাগে তহঁতৰ নিচিনা ভুলত কালি মই তোক ইমান ফোন কৰিলো তই ফোনটো ৰিচিভ কৰিলি বোলে কল বেক এটাকে কৰো নাই সেইটোও নাই আৰে আজি আহিছোঁ নহয় ক আজি আকৌ নিজৰ দৰকাৰতহে আহিছ

আৰু তই সিহঁতি খুজিলে বুলিয়ে পইচা দি দিব নালাগে নহয় জানইচোন ঘূৰাই নিদিয়ে বুলি এ নহয় অ মানে মোকখন কেনেকুৱা কৈ দিয়ে ন মই দিবলৈ বাধ্য হৈ যাওঁ বেয়া লাগে ন এই তথাপি আৰু তোৰোতো এটা ফেমিলি আছে ন তয়োতো চলিব লাগিব হয় নে বৌ আৰে মই তাকেতো কৈছোঁ অত দিনৰ পৰা গম পোৱা নাই পূৰ্ণ বুজিবলৈ চেষ্টাই নকৰে পইচা খুজিবলৈহে চালা বাৰু সেইবোৰ বাদ দিয়া মই চাহকণ বনাওঁ দেই খোৱা বোৱা মানে কি কবি আৰু যাক তাক ফোন কৰি কিবা কিবি আনি দিয়ে যোৱাকালি তোকো ফোন কৰিছিলো তইতো ফোনটো নধৰিলি কল বেক এটাও নকৰিলি আপে জাকে তাকে ফোন কৰি মাতিবলৈ কি দৰকাৰ তই নিজে গৈ খাই আহিব পাৰ নিজে গৈ এবাৰ মাথাটো তল গৈ মোৰ বহীকেইটালৈ চাচোন হোৱাৰ পৰা বান্ধ আৰু এইটো ইয়াতে গৰম হৈ আছে দেই চিঠি চিঠি নমাই গোন্ধাব একো নহয় নাই নহয় টাইটকে মোৰ আছে এইটো চা এলে তাতে আবে এইটো কিহৰ পানী চালাই নেকি মতি কি মানে এইখন ইমান কেলে কেলে গোন্ধাইছে আৰে সেইখন মোকোচা গামোচা নহয় থৈ দে থৈ দে কিহৰ গামোচা এইখন আৰে ভাই সেইখন মই সগাৰ পাছত ইউজ কৰো এই ৰুমটোত পকৰ ধোৱা চিষ্টেমটো নাই যে বাৰু একো নহয় এতিয়া মুচিলি মুছিলি আৰু মোৰহে হাগা তোৰ লগত এনেকুৱা হ'বই লাগে কালি যে ইমান ফোন কৰিছিলোঁ ফোনটো নধৰিছিলি বাৰু এতিয়া এইবোৰ বাৰ্থডে তই এতিয়া কি দৰকাৰত আহিছিলি সেইটো ক মোক এই ৰজি দিনটোৱে বেয়া দৰকাৰ মানে মোকো সেই পইচা কেইটামান লাগিছিলে সেইকাৰণে আহিছিলোঁ পইচা কাজিয়া হোৱাৰ পাছত গোটেই পইচাখিনি গোঁসানীজনীৰ ওচৰতে আছে মাতি দিওঁ দিবই বেলেগক খুজি ল'ম গোটেইখন গোঁহে মতে অৱস্থা নাইকিয়া কৰিলিছে অঁ হয় ৰা আলহী গ'ল তুমি এইফালে আহাচ অ গল নেকি ভালে হল দিয়া আজি পাৰ হিয়তি নাহে আৰু পইচা খুদি বলে তুমি হুই কৈ দাল খোলা আৰু ভাত কেমান খাই লবা আ তো নমস্কাৰ আজি ভিডিঅটো হেকলকে সোৱা কানে বহুত বহুত ধন্যবাদ আৰু যদি ভিডিঅটো ভাল লাগিছে লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব আৰু সাবস্ক্রাইব কৰি লব আৰু আজি এই ভিডিঅটো বনাওতে বহুত কষ্ট হৈছে যেতিয়া ইয়াত মানে যোনটো গু ব্যৱহাৰ কৰিছে হেতু মোৰ নিজা গু এটো ফ্রেশ ৰিফ্ৰেশ এটো অৰিজিনাল গু আছিল নে অ পাগল নি বেঠে তোমাৰ ভিডিঅ' বনাই নিম এ ৰ ৰ আচলতে মানে ভিডিঅ'টো বেছি জান ডালিবৰ কাৰণে মানে বেছি মানে ৰিয়েলিষ্টিক বনাবৰ কাৰণে এই মোৰ নিজা গুণটো ব্যৱহাৰ কৰিছিলোঁ ই বেয়া পাইছে একো নাই মই পিছত ঠিক কৰি ল'ম বাৰু যি হওক আমাৰ এই আৰু এটা চেনেল আছে ডেছক্ৰিপশ্যনৰ লিংক দি আছে তাত গৈ চেক আউট কৰিব ভিডিঅ'খিনি আৰু যদি ভাল লাগিছে তাতো অকণমান মৰম দিব লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব জয় হিন্দ বন্দে মাহৰম